নমস্কাৰ। আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম পোহৰতকৈ এন্ধাৰ ভাল। কবি হেম বৰুৱা। সময়ৰ বালুকাৰাশিত পদচিহ্ন ৰখা উন্মাদ বাসনা আমাৰ নাই। আমি বুৰঞ্জীৰ শিলাখণ্ডৰ জীৱন্ত ফচিল। হে ৰাসকুন্তলা, তোমাৰ চকুৰ শেৱালি পাহিত দুষ্মন্তৰ চুমাৰ চেকা। কোৰিয়াত জৰাসন্ধৰ কংকাল, এছিয়াৰ আকাশ আগুৰি শগুনৰ জাক। আমি জীয়াই আছো যুগৰ সীমান্তত প্ৰাচীন নাবিকৰ জকা। কালিদাস, তুমি কোন অলকাৰ পলাতক কবি? ডাৱৰ দেখি উন্মাদ, তোমাৰ কাব্যবেদীত আমাৰ জীৱন অৰ্চনা। সৰি পৰা মদাৰৰ ফুল। গুৰুতো নেলাগে, গোসাঁইতো নেলাগে, থাক তলে ভৰি সৰি। ৰজাই ৰজাই ৰণবিগ্ৰহ, দেশৰ আস্ফালন। আমি খণ্ডবদাহ অগ্নিশিখাৰ পুৰি ছাই হোৱা বিৰিণাৰ ফুল। আমাৰ পিৰামিড হিৰোশ্বিমা নাগাচাকি। হে ৰাসকুন্তলা, তোমাৰ আঙুলিৰ অগ্নিকণাৰে নুমাই দিয়া ৰাজকাৰেঙৰ শলিতাৰ জুই। দুষ্মন্তৰ ভাগক স্বপ্ন, পোহৰতকৈ এন্ধাৰ ভাল। জীৱনৰ অগ্ৰগতিত ৰামেশ্বৰৰ সেতুৰ বান্ধ। শংকা কিহৰ? নতুন পুৱাৰ কেঁচা পোহৰত আশাৰ জুই। আমাৰ চকুত দিশাৰ শান। ধন্যবাদ।